ভাৰত চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী 2014 চনতে লোকসভা নিৰ্বাচনৰ সময়ত এক বৃহৎ প্ৰতিশ্ৰুতি এই প্ৰতিশ্ৰুতি যেন এতিয়া প্ৰতিশ্ৰুতিতে ৰৈ গৈছে। বৃহত্তৰ ডিগবৈ অঞ্চল সামৰি এই যি একমাত্ৰ বিশাল পানী যোগান আঁচনিৰ এই প্ৰকল্প এতিয়া বৰ্তমানে ৰৈ পৰিছে এক জৰাজীৰ্ণ অৱস্থাত, হাবি জংঘলেৰে আৱৰি ধৰিছে, যিটো 2021 চনতে আধাৰশিলা স্থাপন কৰিয়ে যিটো লোকসভা নিৰ্বাচনৰ বাবে যি অৱতীৰ্ণ হৈছিল সাংসদ ৰামেশ্বৰ তেলী, আৰু তেওঁ ইতিমধ্যে সেই যি আধাৰশিলা আধাৰশিলা স্থাপন কৰি তাতেই তেওঁৰ সীমাবদ্ধ ৰাখিলে। এতিয়া বৰ্তমান দেখা গৈছে এক বিশাল এক তলা, আৰু এই তলাৰে এতিয়া দেখা গৈছে বৃহত্তৰ ডিগবৈ অঞ্চল সামৰি এই যি পানী যোগান আঁচনিৰ প্ৰকল্প কেৱল মাত্ৰ তলা ওলমি থকা দেখা গৈছে। ডিগবৈ বিধায়ক সুৰেণ ফুকন লগতে সাংসদ যিহেতু ৰামেশ্বৰ তেলী দুয়োজনে মিলি যে এক বিশাল প্ৰতিশ্ৰুতিৰে এই যি আঁচনিৰ প্ৰকল্পৰ আধাৰশিলা নিৰ্মাণ কৰিছিল, কিন্তু নিৰ্মাণৰ পিছত আজি পৰ্যন্ত কাণষাৰ নিদিলে এই প্ৰকল্পটো সম্পূৰ্ণ কৰাৰ দিশত। আৰু বৃহত্তৰ ডিগবৈ অঞ্চলৰ যি ৰাইজ, এই ৰাইজে বৰ্তমানে খোৱা পানীৰ ক্ষেত্ৰত এক ভয়ংকৰ যি জ্বলন্ত সমস্যাৰ সন্মুখীন হ'বলগীয়া পৰিছে। আমাৰ লগত যিহেতু বৰ্তমানে ছাত্ৰ নেতা আছে, আমি তেওঁলোকৰ কাষৰ পৰা এই সমস্যাসমূহৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম, কিয়নো আজিও কিয় ৰৈ পৰিছে এক বিশাল তলা ওলমি আছে এই যি গেটত সন্মুখত, কি ক'ব এই ক্ষেত্ৰত যিহেতু প্ৰতিশ্ৰুতি কেৱল প্ৰতিশ্ৰুতি সীমাবদ্ধ হৈ ৰ'ল। হয়, ৰামেশ্বৰ তেলী ডাঙৰীয়া যেতিয়া প্ৰথমবাৰৰ বাবে সাংসদ নিৰ্বাচন প্ৰচাৰ কৰিবলৈ আহিছিল, তেতিয়া ডিগবৈবাসী ৰাইজক তেওঁ এটা প্ৰতিশ্ৰুতি দিছিল যে অতি শীঘ্ৰে তেওঁ ডিগবৈ এই জ্বলন্ত সমস্যা খোৱা পানী সমস্যাটো সমাধান কৰি দিব। সেই সূত্ৰে তেওঁ 2019 চনত এখন স্কিম আনিছিল আৰু 2021 চনত ইয়াৰ আধাৰশিলা স্থাপন কৰিছিল, কিন্তু আজি পৰ্যন্ত এই আধাৰশিলা হৈ থাকিল, আজি পৰ্যন্ত ই সম্পূৰ্ণ নহ'ল। কিয় নহ'ল এইটো ৰহস্য আৱৰ্তত। আমি অতি শীঘ্ৰে চৰকাৰক আৰু কৰ্তৃপক্ষকে দাবী জনাইছোঁ যে তেওঁলোকে এটা উচিত তদন্ত কৰি কিয় সম্পূৰ্ণ নহ'লে এটা তদন্ত কৰক আৰু তদন্ত কৰি এই অতি শীঘ্ৰে ইয়াক কাৰ্যক্ষম কৰি ডিগবৈবাসী ৰাইজৰ বাবে মুকলি কৰি দিবৰ বাবে দাবী জনাইছোঁ। লগতে তেওঁলৈ এটা প্ৰশ্ন, তেওঁ 10 বছৰে যিটো সম্পূৰ্ণ কৰিব পৰা নাই, তেওঁ আগন্তুক আকৌ নিৰ্বাচন আহি আছে, কি মুখে তেওঁ ডিগবৈবাসীৰ ওচৰত আকৌ ভোট বিচাৰি আহিব, এইটো এটা ডাঙৰ প্ৰশ্ন তেওঁৰ বাবে। ইয়াকে কৈ ধন্যবাদ। ডিগবৈবাসীৰ এক বিশাল আশা আকাংক্ষা, কিয়নো খোৱা পানীৰ এই সমস্যা সমাধান হোৱাৰ দিশত কোটিটকীয়া এই প্ৰকল্প আজিও ৰৈ গৈছে যিটো মৰিশালি সদৃশ হয়। কি ক'ব ডিগবৈ, যিটো ভয়ংকৰ সমস্যা খোৱা পানীৰ? হয়, ডিগবৈ এইটো খোৱা পানী এটা ভয়ংকৰ সমস্যা হয়েই। পুৱা গধূলি আই এছ চি কৰ্তৃপক্ষই যি এঘণ্টা এঘণ্টাকৈ ৰাইজৰ কাৰণে পানী দিয়ে, তাৰ দ্বাৰাই মানে ডিগবৈবাসী চলি আছে। আৰু এই প্ৰকল্পটো ক'বলৈ গ'লে, এই প্ৰকল্পটো 2014 চনত ৰামেশ্বৰ তেলী ডাঙৰীয়া যেতিয়া নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে, তেতিয়া তেওঁ ডিগবৈবাসী ৰাইজক এটা ডাঙৰ প্ৰতিশ্ৰুতি দিছিলে যে মই ডিগবৈবাসী ৰাইজক বিশুদ্ধ খোৱা পানী মই যোগান ধৰিম। কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত 2019 চনত এইটো চেংচন কৰি 2021 চনত এইটো আধাৰশিলা স্থাপন কৰা হৈছিলে। কিন্তু আধাৰশিলা স্থাপন কৰাৰ পিছত এইটো মানে কাম কোনো একেবাৰে সামগ্ৰীয়া গতিৰে এইটো আগবাঢ়ি আছে, কোনো কাম হোৱা নাই আজিলৈকে। তেওঁলোকে এবছৰতে হ'ব বুলি কৈছিলে, প্ৰতিশ্ৰুতি দিছিলে মানে উদঘাটন হেৰি কৰা টাইমত, কিন্তু আজিলৈকে এইটো কোনো মানে দিব পৰা নাই, পানী চানি দিব পৰা নাই। আৰু দেখিছে আপোনালোকে এটা প্ৰচণ্ড তলা ওলমি আছে, ভৱিষ্যতে কেতিয়া হ'ব তাৰ কোনো ঠিকনা নাই। এই কামৰ সৈতে জড়িত কণ্ট্ৰেক্টৰক মই ব্লেকলিষ্ট কৰিব দাবী জনাইছোঁ আৰু বিজেপি চৰকাৰখনক অতি সোনকালে ৰাইজক যাতে এনেকৈ আভুৱানীভাৱে ঠগিব নালাগে, যিটো প্ৰতিশ্ৰুতি দিয়ে সেইমতে তেওঁলোকে কামটো কৰিব লাগে আৰু অতি সোনকালে ডিগবৈবাসী ৰাইজক বিশুদ্ধ খোৱা পানী যোগান ধৰিবৰ বাবে এই প্ৰকল্পৰ দ্বাৰা অনুৰোধ জনালোঁ। নিশ্চয় যিহেতু ক'ব লাগিব ৰাইজৰ খুব, লগতে এই দল সংগঠন ছাত্ৰ সংগঠনৰ যিসকল বিষয়ববীয়া তেওঁলোকেও খুব বুজাইছে, কিন্তু বৃহত্তৰ ডিগবৈ অঞ্চল সামৰি একমাত্ৰ যিহেতু এক বৃহৎ পানী যোগান যি প্ৰকল্প, এই প্ৰকল্পটো যিহেতু কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে 2021 চনতে আধাৰশিলা স্থাপন কৰিছিল, কিন্তু বৰ্তমানে সেই আধাৰশিলা কেৱল আধাৰশিলাতে ৰৈ পৰিল আৰু এতিয়া ওলমি আছে বৃহৎ এক তলা। আৰু আগন্তুক যিহেতু সময়ত পুনৰ নিৰ্বাচন আহি আছে, কিন্তু সাংসদগৰাকীয়ে কেনেদৰে, লগতে স্থানীয় বিধায়কগৰাকীয়ে এই যি প্ৰকল্পটো আগুৱাই নিয়াৰ ক্ষেত্ৰত কেনেধৰণে পদক্ষেপ গ্ৰহণ কৰিব, সেয়া সকলোৱে দৃষ্টি নিবদ্ধ হৈ ৰ'ব।